Hello everyone, welcome you all to the Crystal Clear by DB sir. So আজি অলপ দিনৰ পৰা ভিডিঅ' দিব পৰা নাছিলোঁ। দেখিছে গৰম কিমান পৰিছে আৰু কাৰেণ্টৰো অলপ অসুবিধা হৈ আছিলে, গতিকে সেইকাৰণে অকণমান দিওঁতে দেৰি হ'ল। আজি আমি লৈ আহিছোঁ আমাৰ হেলোএলকেনছ আৰু হেলোএৰেনছ চেপ্টাৰটোৰ খুব ডিমাণ্ড চলি আছিলে যে ছাৰ PYQ'S লাগে। চ' আজি আমি লৈ আহিছোঁ হেলোএলকেনছ আৰু হেলোএৰেনছ চেপ্টাৰৰ 2 বছৰৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ। ঠিক আছে, 2 বছৰৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন যেনেকৈ আমি আগতে কেমিকেল কাইনেটিক্স ইলেক্ট্ৰকেমিষ্ট্ৰি কুৱেশ্যন কৰিছোঁ, ঠিক তেনেকৈ আমি হেলোএলকেনছ আৰু হেলোএৰেনছৰ কাৰণে আমি লৈ আহিছোঁ। ঠিক আছে, গতিকে আহা আমি সকলোৱে তাৰ কুৱেশ্যনকেইটা আমি ডিছকাছ কৰোঁ আৰু ভালকৈ তোমালোকে প্ৰেক্টিছ কৰি যাবা। ঠিক আছে, আৰু আশা কৰিছোঁ মই তোমালোকে অলৰেডি আপলোড কৰা ভিডিঅ'ছবিলাক ভালকৈ চাইছা আৰু বুজিও পাইছা আৰু বহুতে চাগে লাভান্বিতও হৈছা। গতিকে তোমালোকৰ কিমান হেল্প হৈছে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা, তেতিয়াহে মই গম পাম যে তোমালোকে চাইছানে নাই একচুৱেলি। ঠিক আছে, আৰু ভালকৈ বস্তুবোৰ চেনেলটো শ্বেয়াৰ কৰিবা, লাইক কৰিবা আৰু কমেণ্ট ছেকশ্যনত কমেণ্ট দিবা। বেল আইকনটো প্ৰেছ কৰি ৰাখিবা আৰু নিজৰ বন্ধু বান্ধৱী সকলোৰে সৈতে শ্বেয়াৰ কৰিবা, যোনে আগন্তুক আহিবলগীয়া HS ফাইনেল এক্সামত অৱতীৰ্ণ হ'ব, আৰু লগতে তোমালোকৰ জুনিয়ৰবিলাকলৈকো শ্বেয়াৰ কৰিবা, বিকজ তেওঁলোকেও ফাৰ্ষ্ট ইয়েৰৰ বস্তু মই লাহে লাহে আনিবলৈ ট্ৰাই কৰিম। ঠিক আছে, গতিকে তেওঁলোকৰ নিশ্চয় চেনেলটোৰ লগত জড়িত হৈ থাকিলে তেওঁলোকৰ নিশ্চয় কিবা নহয় কিবা এটা শিকিব পাৰিব বুলি মই আশা ৰাখিছোঁ। ঠিক আছে, গতিকে আহা আমি লৈ আহোঁ। গতিকে ফাৰ্ষ্ট আমি লৈ আহিছোঁ আমাৰ 2019 ইয়েৰৰ কুৱেশ্যন। ঠিক আছে, চ' কুৱেশ্যনকেইটা চোৱা। হাউ উইল ইউ কনভাৰ্ট, মানে ইয়াতে কনভাৰ্চন দিছে। হাউ উইল ইউ কনভাৰ্ট দ্য ফলোয়িং, এনি টু কৰিব দিছে, গিভ কেমিকেল ইকুৱেশ্যনছ অনলি। ঠিক আছে, অনলি কেমিকেল ইকুৱেশ্যনছ তোমাক লিখিব দিছে। ঠিক আছে, এতিয়া এইকেইটাৰ যদি আমি কি কৰোঁ, এইকেইটা যদি আমি কনভাৰ্চন কৰোঁ কেনেকৈ কৰিম চাই ল'বা। মই নেক্সট স্লাইডত লিখি দিম। প্ৰথমটো আছে আমাৰ ইথেন টু ব্ৰম'ইথিন। ঠিক আছে, ইথেন টু ব্ৰম'ইথিন, এই বহুত কমন এইকেইটা, এইবিলাক বহুত কমন প্ৰিভিয়াছ ইয়েৰত মানে আহি থাকে আৰু মানে ৰিপিট হৈ থাকে বস্তুবিলাক। ইথেন টু ব্ৰম'ইথিন কেনেকৈ কৰিম চাবা। এইটো মই কৰি দিছোঁ, A নম্বৰ আনচাৰ। ইথেনৰ পৰা ব্ৰম'ইথিন, এতিয়া ইথেন হৈছে মোৰ এইটো অনলি কেমিকেল ৰিয়েকশ্যন লিখিব দিছে ন, গতিকে ইথেন, দিছ ইজ ইথেন। ঠিক আছে, এতিয়া ব্ৰম'ইথিন বনাব লাগে, মানে মই ডাবল বণ্ডো আনিব লাগিব আৰু ব্ৰমিন গ্ৰুপটো এটাচ কৰিব লাগিব, হয়নে নাই? গতিকে প্ৰথমে এতিয়াতো মোৰ এইটো এলকেন হৈ আছে, এইটোতো মোৰ ইথেন হৈ আছে, গতিকে ইয়াত মই প্ৰথমে ব্ৰমিন আনিবলৈ হ'লে মই Br2 দিব লাগিব, ব্ৰমিন দিব লাগিব, ইন দ্য প্ৰেজেঞ্চ অফ UV লাইট। ঠিক আছে, আৰু বা হিটো দিব পাৰা, ঠিক আছে। তেতিয়াহ'লে তোমাৰ ইয়াতে প্ৰডাক্ট আহিব CH3, মানে হেলোএলকেনৰ প্ৰিপাৰেশ্যন, এলকেনৰ পৰা CH3 CH2Br। ঠিক আছে, আৰু লগতে তোমাৰ কি ওলাই যাব, HBr ৰিলিজ হ'ব। ঠিক আছে, অ'কে। নাও এতিয়া ইয়াৰ লগত যদি মই এলকহলিক KOH দিওঁ, পটাছিয়াম হাইড্ৰক্সাইড দি দিওঁ এলকহলিক KOH, তেতিয়াহ'লে তোমালোকে নিশ্চয় জানা যে এলকহলিক KOH দিলে বিটা এলিমিনেশ্যন হয়, মানে এলিমিনেশ্যন ৰিয়েকশ্যন হয়। ঠিক আছে, এলিমিনেশ্যন ৰিয়েকশ্যন হ'লে ইয়াৰ পৰা HBr এটা ওলাই যাব, আৰু এই ব্ৰম'ইথেনৰ পৰা যদি HBr ওলাই যায়, তেতিয়াহ'লে তোমাৰ ইয়াতে ইন্ট্ৰডিউচ হৈ গ'ল ডাবল বণ্ডৰ, হয়, ডাবল বণ্ডৰ ইন্ট্ৰডিউচ হৈ গ'ল। নাও এতিয়া তুমি ইয়াৰ লগত যদি তুমি Br2 দি দিয়া, Br2 দিয়া ইন দ্য প্ৰেজেঞ্চ অফ কাৰ্বন টেট্ৰাক্লৰাইড, মানে CCl4, তেতিয়াহ'লে ইয়াতে কি আহিব, ইয়াতে দুটা ব্ৰমিন লাগি যাব দুফালে, CH2 আছিলে, ঠিক আছে, ছিংগল বণ্ড দিয়া CH2, ইয়াতে আহি গ'ল Br, আৰু ইয়াতে আহি যাব Br, তাৰমানে এইটো ভিচিনেল ডাইব্ৰমাইড আহিছে, এতিয়া ইয়াৰ লগত যদি তুমি আকৌ এলকহলিক KOH দি দিয়া, তাৰমানে ইয়াতেতো এলিমিনেশ্যন হ'ব আকৌ। মই যিহেতু Br2 আনিব লাগিব ন, মোৰ প্ৰডাক্টত Br বিচাৰিছে, গতিকে মই আনিব লাগিব কাৰণে মই Br2টো আকৌ দিবলগীয়া হ'ল। গতিকে ইয়াতে যদি মই এলিমিনেশ্যন কৰোঁ, তেতিয়াহ'লে মোৰ ইয়াৰ পৰা এতিয়া কি এলিমিনেট হ'ব, HBr এটা ওলাই যাব, ইয়াৰ পৰা HBr এটা ওলাই যাব, ইয়াৰ পৰা যদি HBr এটা ওলাই যায়, তেতিয়াহ'লে তোমাৰ তাত থাকিব CH2 ডাবল বণ্ড CHBr। গম পালা, তাৰমানে তুমি যোনটো ডিজায়াৰ্ড প্ৰডাক্ট যোনটো বিচাৰি আছিলা, তুমি ব্ৰম'ইথিন যোনটো বিচাৰি আছিলা, দিছ ইজ ইয়ৰ ৰিকুৱাৰ্ড প্ৰডাক্ট। মই এইটো নামটো ওপৰত লিখিছোঁ বিকজ মোৰ ফটোখনৰ কাৰণে দেখা নাপাব পাৰা, তোমালোকে তলত লিখিবা ব্ৰম'ইথিন। বুজি পালা, ডাবল বণ্ড লাগে কাৰণে মই এলিমিনেশ্যন কৰিব লাগিব কাৰণে মই কি কৰি ল'লোঁ, ইয়াতে KOH দি দিলোঁ। ঠিক আছে, আৰু প্ৰথমে হেল'জেনেশ্যন কৰিছোঁ বিকজ অফ মই ডাবল বণ্ড আনিব লাগিব, এতিয়া ডাইৰেক্টলিটো মই হাইড্ৰজেন এলিমিনেট কৰিব নোৱাৰোঁ ন, সেইকাৰণে মই হেল'জেন দি পেলাই এডিশ্যন কৰাই পেলাই এলিমিনেশ্যন কৰাইছোঁ, দেন আকৌ মই ব্ৰমিন মানে হেল'জেনেশ্যন কৰাইছোঁ, বিকজ মোক ফাইনেল প্ৰডাক্টত মোক হেল'জেনটো লাগে, সেইকাৰণে মই Br2 দি দিছোঁ ইন দ্য প্ৰেজেঞ্চ অফ CCl4, তাৰপিছত আকৌ এলিমিনেশ্যন হৈছে, দেন এলিমিনেশ্যন হৈ মোক ব্ৰম'ইথেন দিছে। ঠিক আছে, হ'ল। নেক্সট এইটো আছিলে আমাৰ ফাৰ্ষ্ট কনভাৰ্চন। ছেকেণ্ড কনভাৰ্চন দিছিলে তোমাক বেনজিন টু বাইফিনাইল। এতিয়া মই তোমালোকক এটা কথা ক'ব বিচাৰোঁ যে এই চেপ্টাৰটো হৈছে হেলোএলকেন হেলোএৰেন চেপ্টাৰৰ বাইফিনাইল প্ৰস্তুত কৰাৰ কাৰণে তোমাৰ তাত এটাই ৰিয়েকশ্যন থাকে, ডেট ইজ ফিটিক ৰিয়েকশ্যন। গতিকে ওৱান এণ্ড অনলি মনত ৰাখিব পৰা ফিটিক ৰিয়েকশ্যন আহিব বাইফিনাইল বনাই। ঠিক আছে, গতিকে ইয়াতে মই এতিয়া এইটো আকৌ কৰি দিছোঁ, চাই ল'বা, ইয়াতে মই আকৌ এইটো কৰি দিছোঁ। বি নম্বৰটো আমাৰ কি আছিলে,
বি নম্বৰটো কিহৰ পৰা বনাব দিছে বেনজিনৰ পৰা বাইফিনাইল বনাব দিছে হয় বেনজিনৰ পৰা বাইফিনাইল বনাব দিছে চাও আমি বি টু বেনজিনৰ পৰা বাইফিনাইল বনাব দিছে হয় ঠিক আছে চাও ওকে এতিয়া বেনজিনটো হৈছে এইটো দিস ইজ এ বেনজিন ৰাইট দিস ইজ এ বেনজিন এটো বেনজিন এটা বেনজিনৰ পৰা বাইফিনাইল বনাবলৈ হলে প্ৰথমে মইটো তাক ক্লোৰোবেনজিন বনাই ল'ব লাগিব মা হেলোবেনজিন বনাই ল'ব লাগিব তাৰ মানে ইয়াতে তুমি এটা কাম কৰা ইয়াতে তুমি এটা বিআৰ টো দিয়া ব্ৰমিন দি দিয়া ইন দা প্ৰেজেন্স অফ আইৰন আৰু ডাৰ্কত যদি এই ৰিএকচনটো কৰা তেতিয়াহলে তোমাৰ তাত কি আহিব বেনজিন ৰিঙৰ লগত এটা ব্ৰমো গ্ৰুপ এটাচড হৈ যাব বেনজিন ৰিঙৰ লগত এটা ব্ৰমো গ্ৰুপ এটাচড হৈ যাব ঠিক আছে এতিয়া তুমি ইয়াক এতিয়া চোৱা ফিটিক ৰিএকচনে কি কয় ফিটিক ৰিএকচনে কয় যে এৰাইল হেলাইডৰ লগত সোডিয়াম ইন দা প্ৰেজেন্স অফ ডাইইথাৰ যদি দিয়া তেতিয়াহলে তোমাৰ তাত বাইফিনাইল আহে এতিয়া এইটোতো এৰাইল হেলাইড হৈ গ'ল এৰাইল মানে ৰিং কম্পাউণ্ড হেলাইড মানে বিআৰ আছে যিকোনো এটা ক্লোৰো থাকিব পাৰে ব্ৰমো থাকিব পাৰে তোমাৰ ইচ্ছা এতিয়া ইয়াৰ লগত যদি সোডিয়াম দি পেলাই যদি তুমি ডাইইথাৰ দি দিয়া সোডিয়াম দি পেলাই যদি তুমি ডাইইথাৰ দি দিয়া ঠিক আছে ডাইইথাৰ দি দিলে কি হৈ যাব আমাৰ এনেকুৱা এৰাইল হেলাইড আমাক দুটা লাগে আৰু এনেকুৱা দুটা এৰাইল হেলাইড যেতিয়া আমি লওঁ ঠিক আছে এনেকুৱা এৰাইল হেলাইড আমাক দুটা লাগে দুটা এৰাইল হেলাইড ললে ইয়াৰ পৰা এই হেলোজেন বিলাক ওলাই যায় হেলোজেন ওলাই গলে এটাৰ পৰা যদি এইটো বিআৰ ওলাই যায় আৰু এটাৰ পৰা যদি এইখিনিত বিআৰটো ওলাই যায় তেতিয়াহলে দুটা বেনজিন আহি পেলাই লগ লাগি পেলাই তোমাক এটা কম্পাউণ্ড দিব দ্যাট ইজ কল্ড এজ বাইফিনাইল এই পজিশন কেটা কানেক্ট কৰি দিবা এই পজিশন কেটা কানেক্ট কৰি দিলেই তোমাৰ তাত আহি গল বাইফিনাইল দিস ইজ এ বাইফিনাইল হল এটুকে কোৱা হৈছে বাইফিনাইল ঠিক আছে কেনেকে হল বিকজ ওপৰতে মই কৰি দিছো চোৱা বাইফিনাইল মানে এইটো বেনজিন এৰাইল হেলাইড এটা আছিল এইখিনিতে বিআৰ লাগি আছিলে হয় প্লাস সোডিয়াম দি দিয়া দুটা সোডিয়াম দিব লাগিব আৰু এটা তোমাৰ ব্ৰমোবেনজিন লৈ লোৱা আৰু এটা ব্ৰমোবেনজিন লৈ লোৱা ইয়াৰ লগত বিআৰ লাগি আছিলে হয় এতিয়া ইয়াৰ পৰা কি ওলাই যাব এই 2Na আৰু এই বিআৰ 2Na বিআৰ ওলাই যাব 2Na বিআৰ ওলাই গলে এইটো বেনজিনৰ এই পজিশনটো খালি হৈ গল এইটো বেনজিনৰ এই পজিশনটো খালি হৈ গল গতিকে দুইটা লগ লাগি পেলাই তোমাক এইটো প্ৰডাক্ট দিব হল এই দুটাই হৈছে সেই পজিশন দুটা যৰ পৰা বিআৰ কিটা ওলাই গৈছে দিস ইজ নন এজ এ বাইফিনাইল ঠিক আছে নাও সি নম্বৰটো একেবাৰে এইখিনিতে কৰি দিছো মই সি নম্বৰটো তোমাক কি দিয়া আছিলে সি নম্বৰটো দিছিলে তোমাক এনিলিন টু ক্লোৰোবেনজিন এতিয়া এনিলিনৰ পৰা এনিলিন মানে হৈছে বেনজিন ৰিঙৰ লগত যদি তোমাক NH2 গ্ৰুপ লগাই দিয়া থাকে তেতিয়াহলে তাকে আমি কওঁ এনিলিন ঠিক আছে এনিলিন এইটো NH2 এতিয়া ইয়াৰ লগত এনিলিনৰ পৰা ডাইৰেক্ট তুমি ক্লোৰোবেনজিন প্ৰিপেয়াৰ কৰিব নোৱাৰা তাৰ কাৰণে তুমি তাক বনাই ল'ব লাগিব ডাইজোনিয়াম সল্ট চেনমেয়াৰ ৰিএকচন ভালকে কিতাপখনত চালে দেখিবা চেনমেয়াৰ ৰিএকচন বুলি এটা ৰিএকচন আছে হয় চেনমেয়াৰ ৰিএকচন যদি কৰা তেতিয়াহলে এনিলিন কনভাৰ্ট হ'ব তোমালোকৰ ডাইজোনিয়াম সল্টলে এনিলিন কনভাৰ্ট হ'ব N2 + Cl- হলে হল এতিয়া ইয়াৰ লগত যদি তুমি কিউপ্ৰাছ ক্লোৰাইড দি দিয়া গেটাৰমেইন ৰিএকচন কিউপ্ৰাছ ক্লোৰাইড যদি দি দিয়া তেতিয়াহলে তোমাৰ ইয়াত প্ৰডাক্ট দিব কি ইয়াতে Cl টো ইন্ট্ৰোডিউস হৈ যাব আৰু বাকি পাৰ্টটো ওলাই গুছি যাব ঠিক আছে বাকি পাৰ্টটো ওলাই গুছি যাব আৰু দিস ইজ দা ডিজায়াৰ্ড প্ৰডাক্ট দিস ইজ এ ক্লোৰোবেনজিন ঠিক আছে দিস ইজ এ ক্লোৰোবেনজিন হ'ব গতিকে কিউপ্ৰাছ ক্লোৰাইড দিব লাগিব হল গতিকে এইকেইটা আছিলে আমাৰ কনভাৰ্সন আই হোপ তোমালোকে বুজি পাইছা কাৰোবাৰ যদি কিবা ডাউট আছিলে আই থিংক এতিয়া তোমালোকৰ ক্লিয়াৰ হৈ গল আৰু তোমালোকে এতিয়া কৰিব পাৰিবা ঠিক আছে ওকে দেন নেক্সট আহা নেক্সট কোৱেশ্চন দিছে আমাক গিভ ৰিজনস এইবিলাক 1 মাৰ্কৰ কোৱেশ্চন হয় ঠিক আছে যিকোনো এটা কৰিব দিছে অৰ বুলিও এটা কোৱেশ্চন দি থৈছে এন বিউটাইল ব্ৰমাইড হেজ হায়াৰ বইলিং পইণ্ট দেন টাৰশাৰী বিউটাইল ব্ৰমাইড ঠিক আছে এতিয়া আমি এইটো কৰি চাওঁ এন বিউটাইল ব্ৰমাইড বুলি ক'লে ন এন বিউটাইল ব্ৰমাইড বুলি কৈছে এতিয়া এন বিউটাইল ব্ৰমাইড মানে নৰ্মেল বিউটাইল ব্ৰমাইড হয় একচুয়ালি এন বিউটাইল মানে নৰ্মেল বিউটাইল ব্ৰমাইড গতিকে এই নম্বৰ আনসাৰটো যদি আমি কৰো এন বিউটাইল মানে নৰ্মেল বিউটাইল ব্ৰমাইড বিউটেন মানে 4টা কাৰ্বন আছে CH3 CH2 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 Br this is a n butyl bromide তাৰ পিছত তোমাক লগতে দিছে কি টাৰশাৰী বিউটাইল ব্ৰমাইড টাৰশাৰী মানে কি 3 ডিগ্ৰী তাৰ 3 ডিগ্ৰী হলে কি আহিব CH3 CH3 এফালে Br লগাই দিয়া আৰু এফালে আহি গল CH3 গতিকে এটো হৈছে n butyl bromide আৰু এটো হৈছে টাৰশাৰী বিউটাইল ব্ৰমাইড এতিয়া আমি হেলোএলকেন চেপ্টাৰটোত আমি জানো যে বয়লিং পইণ্টৰ কথা যেতিয়া আহে তুমি এটোত চোৱা এটোৰ সাৰফেস এৰিয়াটো বহুত ডাঙৰ এটো এটা দীঘল চেইন মলিকুল হয় না নাই কিন্তু এটো এটা কম্পেক্ট মলিকুল এটোত চেইন লেন্থটো কম হয় না নাই কম হয় না নহয় হয় গতিকে তোমালোকে এটা বস্তু সদায় মনত ৰাখিবা যে সাৰফেস এৰিয়া এটা বস্তু সদায় মনত ৰাখিবা যে সাৰফেস এৰিয়া is directly proportional to boiling point
surface area is directly proportional to boiling point. তাৰমানে এই মলিকুলটোৰ সাৰফেসটো বহুত ডাঙৰ, এই মলিকুলটো যতে আছে সেই মলিকুলটো থাকা প্লেসখিনি জায়গাখিনি বহুত ডাঙৰ, কিন্তু এই মলিকুলটো থাকা জায়গাখিনি প্লেসটো অলপ সৰু, গতিকে সাৰফেস এৰিয়া ইজ ডাইৰেক্টলি প্ৰপৰচনেল টু যদি বইলিং পইণ্ট হয় তেতিয়া হলে যোনটো এন বিউটাইল ব্ৰমাইড আছে এটো এন বিউটাইল ব্ৰমাইড, এন বিউটাইল ব্ৰমাইড, এন বিউটাইল ব্ৰমাইড, এন বিউটাইল ব্ৰমাইড has higher boiling point, higher boiling point than কি tertiary butyl bromide, tert butyl bromide, ঠিক আছে, because surface, because of greater surface area বুলি লিখি দিবা, because of greater নিলিখে larger লিখা, because of larger surface, because of larger surface area, because of larger surface area, ঠিক আছে, গতিকে এটো আছিলে আমাৰ যে n butyl bromide has higher boiling point than tertiary butyl bromide because of larger surface area, ঠিক আছে, হল এটো কোৱেশ্চন আনসাৰ হৈ গল। নেক্সট আহি গল racemic mixture is optically inactive, এটা racemic mixture to optically inactive কিয় হয় লিখিবা, racemic mixture is optically inactive due to, ঠিক আছে, বা এখিনতে কোৱেশ্চনটো লিখি আনসাৰটো লিখি লবা, racemic mixture is optically inactive, বি নম্বৰ আনসাৰটো কৰি দিছো, বি নম্বৰ আনসাৰটো ফটাফট কৰি দিছো, racemic mixture যোনটো আছে, racemic mixture is optically inactive, racemic mixture is optically inactive due to বা as it is a mixture, as it is a mixture containing, as it is a mixture containing two enantiomers, racemic mixture মানে equal proportional দুটা enantiomeric mixture হয়, as it is a mixture containing two enantiomers in equal proportions মানে 50-50 equal proportions and have zero optical and have zero optical rotation, and have zero optical rotation, ঠিক আছে, যেহেতু racemic mixture টো হৈছে যে দুটা এনানচিওমাৰৰ ইকুৱেল প্ৰপৰচনৰ এটা মিক্সাৰ হয়, আৰু ইকুৱেল প্ৰপৰচনৰ মিক্সাৰ হলে হেতৰ কোনো ধৰণৰ অপটিকেল এক্টিভিটি নাথাকিব, মানে তাৰ কোনো মিৰৰ ইমেজ নাথাকিব, সেইকাৰণে তাকে আমি কওঁ যে ইট ইজ অপটিকেলি ইনএক্টিভ, এক মাৰ্কৰ কাৰণে দিস ইজ সাফিচিয়েন্ট, ওকে। নাও তাৰপিছত কৈছে what are ambidented nucleophiles, give two example of it, ওকে। নাও পিছৰ অৰৰ কোৱেশ্চনটো লিখি দিও একেবাৰে, ambidented nucleophile গমে পয়, MB মানে হৈছে 2, যে যোনবিলাক এটমৰ দুটা ডোনৰ সাইড থাকে যাৰ জৰিয়তে হেতে বন্ড ফৰ্মেশন কৰিব পাৰে তাকে আমি ambidented nucleophiles বুলি কওঁ, ঠিক আছে, তো আনসাৰ কি লিখিবা, the nucleophiles which have more than one donor atom বা one donor site to form a bond is called ambidented, MB মানে 2, ambidented nucleophiles, ambidented nucleophiles, ঠিক আছে। এক্সাম্পল যদি সুধি আছে, এক্সাম্পল দুটা লিখিবা, এটা হ'ব CN মাইনাছ, বিকজ ই কাৰ্বনৰ থ্ৰু দি বন্ড ফৰ্মেশন কৰিব পাৰে, নাইট্ৰজেনৰ থ্ৰু দি বন্ড ফৰ্মেশন কৰিব পাৰে, এন তুমি লিখিব পাৰা SCN মাইনাছ, থায়োচাইনিক, ঠিক আছে, ই নাইট্ৰজেনৰ থ্ৰু দি বন্ড ফৰ্মেশন কৰিব পাৰে, সালফাৰৰ থ্ৰু দি বন্ড ফৰ্মেশন কৰিব পাৰে, ঠিক আছে, দিজ আৰ দ্য টু এক্সাম্পল অফ এ ambidented nucleophiles, okay। now move on to the next question, then move on to the next question, 2 নম্বৰ দিছিলে, দেখিলা 2 নম্বৰ দিছিলে আমাক, ধুনিয়াকে 2 নম্বৰ দিছিলে, আমি পাই যাম ambidented nucleophile কাক কয় 1 মাৰ্ক, give example 1 মাৰ্ক। নেক্সট আহা, নেক্সট সুধিছে out of these two
which is more reactive towards SN1 reaction. এতিয়া আমি already জানো যে SN1 reactionত আমি চাব লাগে carbocationৰ stability. We need to see the carbocation stability. হয়, carbocation stability চাব লাগে. হয়, এতিয়া carbocationৰ stability আমি জানো যে 3 degree greater than 2 degree greater than 1 degree. হয় না নাই? হয়, এতিয়া তুমি ইয়াতে চোৱা, এইটো alkyl halide হয়, এই alkyl halideত এই ক্লোৰিনটো যদি মই ইয়াৰ পৰা উলিয়াই পঠিয়াও তেতিয়াহ'লে ইয়াতে carbocation formation হ'ব. Similarly, এটোৰ পৰা যদি এটো উলিয়াই পঠিয়াও তেতিয়াহ'লে ইয়াতে মোৰ carbocation formation হ'ব। তেতিয়াহ'লে ইয়াত যোনটো carbocation formation হৈছে, this is 1 degree, because এই কাৰ্বনটো এটা কাৰ্বনৰ লগতে লাগি আছে। এই কাৰ্বনটো য'ত carbocation formation হ'ল, এই কাৰ্বনটো নিয়াৰবাই দুটা কাৰ্বনৰ লগত লাগি আছে, তাৰমানে এইটো 2 degree। তেতিয়াহ'লে which one will undergo faster SN1 reaction? This will undergo faster SN1 reaction. ঠিক আছে, this will undergo faster SN1 reaction. গতিকে এইটোৱে তোমাক faster দিব। হ'ল, faster হ'ল। This is the answer. Very short answer, very short answer. তোমালোকে পাৰিবা, easy question এইবিলাক কুৱেশ্যনৰ নম্বৰ নেহেৰুৱাই দেই, এইবিলাক কুৱেশ্যনৰ নম্বৰ নেহেৰুৱাই, বহুত সহজ কুৱেশ্যন। নেক্সট আহা, কাৰ্বন ক্লোৰিন বন্ড লেন্থ ইন ক্লোৰোবেনজিন ইজ শৰ্টাৰ দেন কাৰ্বন ক্লোৰিন বন্ড লেন্থ ইন ক্লোৰোমিথেন। কিয় হয় সুধিছে যে কাৰ্বন ক্লোৰিনৰ যোনটো বন্ড লেন্থ হয় ক্লোৰোবেনজিন মানে এইটো, ক্লোৰোবেনজিন হৈছে এইটো। ঠিক আছে, কাৰ্বন ক্লোৰিন এইটো ক্লোৰোবেনজিন হয়, আৰু কম্পেয়াৰ কাৰ লগত কৰিছে? এইডাল বণ্ডৰ কথা কৈছে, এইটো কাৰ্বন আৰু ক্লোৰিনৰ মাজৰ বণ্ডডালৰ কথা কৈছে, এইডাল। দেন কাৰ্বন ক্লোৰিন বন্ড লেন্থ ইন ক্লোৰোমিথেন মানে কি? এইটো ক্লোৰিন, এফালে হাইড্ৰোজেন লাগি আছে, এফালেও হাইড্ৰোজেন লাগি আছে, এফালেও হাইড্ৰোজেন লাগি আছে, তাৰমানে এই বণ্ডডালৰ কথা কৈছে। হয়, এতিয়া সুধিছে যে এই বন্ড লেন্থডাল চুটি হয়, এডাল চুটি হয়, ঠিক আছে, এডাল লং হয়, এডাল অলপ লং হয়, কিয় হয় চুটি সেইটো সুধিছে। ঠিক আছে, এতিয়া তোমালোকে ভালকে চাব পাৰা যে কাৰ্বন ক্লোৰিনৰ যোনটো বন্ড আছে, এই বন্ডটোত ক্লোৰিনৰ যোনবিলাক লোন পেয়াৰ আছে, ক্লোৰিনৰ লোন পেয়াৰটোৱে ইয়াতে ৰেজনেটিং ষ্ট্ৰাকচাৰ ইনভলভ হ'ব। গতিকে মই আনচাৰটো তোমালোকক লিখি দিছোঁ, 1 নম্বৰ আনচাৰ ন, 3 নম্বৰটো অলৰেডি মই লিখি থৈছিলোঁ। গতিকে ইয়াতে আমি যোনটো ফাৰ্ষ্ট আনচাৰ লিখিছোঁ, ফাৰ্ষ্ট আনচাৰটো যদি লিখোঁ যে ইন ক্লোৰোবেনজিন, চিধা চিধি দেখি আছোঁ আমি তাত আনচাৰ, ইন ক্লোৰোবেনজিন the lone pair of chlorine atom involves in delocalization নে ঘূৰি থাকিব, delocalization with the benzene ring, and therefore a partial double bond character will arrive will appear in carbon chlorine bond in chlorobenzene. ঠিক আছে, বাট তুমি এটা চাব পাৰা, এই যে ক্লোৰিনটো, এই ক্লোৰিনৰ এইটো এনেকে যদি সোমাই আহে, এই ৰিংটো এনেকে ঘূৰিব, এইটো আকৌ এনেকে ঘূৰিব, এইটো আকৌ এনেকে ঘূৰিব, তাৰমানে এই ক্লোৰিন আৰু কাৰ্বনৰ মাজতো পাৰ্চিয়েল ডাবল বন্ড কেৰেক্টাৰ আহি যাব, হয় নে নাই? কিন্তু তুমি মিথাইল ক্লৰাইডত চোৱা, মিথাইল ক্লৰাইডতো এনেকুৱা ৰিং কোনো কম্পাউণ্ড নাই, এইটো মিথাইল ক্লৰাইড, এইটো ক্লোৰোমিথেন, এইটো হৈছে ক্লোৰোমিথেন, হয় নে নাই? কিন্তু ক্লোৰোমিথেনতো এনেকুৱা কোনো ৰিং নাই যে ই ডাবল বন্ড কেৰেক্টাৰ দেখাব, হয় নে নাই? এইটো ছিংগল বন্ড হয়। গতিকে তোমালোকে চবেই জানা যে ডাবল বন্ড আৰু ছিংগল বন্ডৰ তুলনাত ছিংগল বন্ডৰ বন্ড লেন্থটো বেছি হয় কম্পেৰিজন টু ডাবল বন্ড। ঠিক আছে, সেইকাৰণে therefore carbon chlorine bond length in chlorobenzene is shorter than
carbon chlorine bond in chloromethane, in the chloromethane, chloromethane তাৰমানে মই এটো দেখাই দিছো ৰেজনেটিং ষ্ট্ৰাকচাৰটো ডাবল বন্ড ক্যাৰেক্টাৰটো কেনেকৈ আহিলে এবাৰ দেখাই দিছো কাৰোবাৰ ডাউট থাকিব পাৰে এটো ক্লোৰিন আছিলে ইয়াতে লোন পেয়াৰ আছিলে এই লোন পেয়াৰ কেটা ইফালে যেতিয়া সোমাই গল এই বন্ডাল এনেকৈ ঘূৰিব তাৰমানে তুমি এটো ষ্ট্ৰাকচাৰ দেখিবলৈ পাবা চাই লোৱা এটো হল এখিনিতে আছিলে এখিনিতে ডাবল বন্ড আহি গল ক্লোৰিন এখিনি ই পজিটিভ চাৰ্জ লৈ ললে আৰু এখিনিতে নেগেটিভ চাৰ্জ এটা ঘূৰিলে আকৌ এটো এনেকৈ ঘূৰিব আকৌ যদি হি এনেকৈ ঘূৰে তেতিয়া হলে তুমি আকৌ এটা ষ্ট্ৰাকচাৰ বেলেগ এটা পাবা এখিনিতে নেগেটিভ আহি গল এখিনিতে ডাবল বন্ড আহি গল এখিনিতে ডাবল বন্ড আহি গল Cl আহি গল আৰু পজিটিভ আহি গল তাৰমানে এনেকৈ এটো কন্টিনিউ ঘূৰি থাকিব এনেকৈ এটো কন্টিনিউ ঘূৰি থাকিব ঠিক আছে এনেকৈ কন্টিনিউ তাৰমানে মেইন ফোকাসটো মোৰ এটুতে আছে ন কাৰ্বন ক্লোৰিন বন্ডতহে আছে কিন্তু মিথাইল ক্লোৰাইডটো তেনেকুৱা ডাবল বন্ডৰ ক্যাৰেক্টাৰ নাহে সেই কাৰণে কি হল যে ক্লোৰোবেনজিনত যোনটো কাৰ্বন ক্লোৰিন বন্ড আছিল হেতু শৰ্ট হয় কম্পেৰিজন টু ক্লোৰোমিথেন ঠিক আছে আই থিংক ইটস ক্লিয়াৰ নাও ওকে ইটস ক্লিয়াৰ হল গতিকে সিঙ্গল বন্ডৰ বন্ড লেন্থ বেছি হয় ডাবল বন্ডৰ বন্ড লেন্থ কম হয় ইয়েস ওকে নাও তাৰপিছত কোৱেশ্চনটো দিছে হেলোএলকেনছ ইজিলি ডিজলভ ইন অৰ্গেনিক সলভেন্টছ হেলোএলকেনছ বোৰ অৰ্গেনিক সলভেন্টত কিয় ডিজলভ হয় হেতু সুধিছে মোক ঠিক আছে আনসাৰটো লিখিম আনসাৰটো লিখিবা 2 নম্বৰ আনসাৰ হ'ব এটো আমাৰ 2 নম্বৰ আনসাৰ 2 নম্বৰ আনসাৰটো লিখিবা this is because 2 নম্বৰ আনসাৰটো লিখিবা সবে this is because haloalkanes are generally haloalkanes pur generally non-polar or slightly polar non-polar hobo pare ba slightly okoman ke polar hoy ঠিক আছে slightly polar molecules slightly polar hoy ঠিক আছে কমা and organic solvents are also tend to be non-polar or slightly polar ঠিক আছে হল তাৰমানে ই কি ফলো কৰিলে we know that it follows আমি জানো যে যোন যেনেকুৱা হি তেনেকুৱাই বিচাৰে it follows like dissolves like যোন যেনেকুৱা হি তেনেকুৱা মানুহে বিচাৰিব ঠিক আছে সুৰ হলে সুৰৰ সং বিচাৰিব ভাল হলে ভালৰ সং বিচাৰিব ঠিক আছে it follows like dissolves like গতিকে সেই কাৰণে হেলোএলকেনছ বোৰ কি হয় অৰ্গেনিক সলভেন্টত soluble হয় ডিজলভ হৈ যায় ইজিলি বিকজ এটো স্লাইটলি পোলাৰ হয় এটো স্লাইটলি পোলাৰ হয় ঠিক আছে দুইটা মিলি পেলাই নেচাৰটো সেম হৈ যায় কাৰণে হি ডিজলভ হৈছে হল নেক্সট কোৱেশ্চন খুদিছে the presence of nitro group at ortho and para position increases the reactivity of haloarenes towards nucleophilic substitution reaction answer to soa presence of nitro group at ortho and para position increases the reactivity of haloarenes towards nucleophilic substitution reaction because nitro group being an electron withdrawing group most important nitro group to eta electron withdrawing group hisabe kam kore june ki kore benzene ringot ki kore electron density to decrease kore tar mane moi jodi tumak simple ke yate diagram to draw kori pelai dekhai diu je ki koi ase actually soa nitrobenzene mane hoise etu benzene ring eta ase বেনজিন ৰিঙৰ লগত ওপৰৰ ফালে নাইট্ৰো গ্ৰুপ এটা লাগি আছে নাইট্ৰো গ্ৰুপ মানে এইটো NO2 গ্ৰুপ ঠিক আছে হল এতিয়া ইয়াতে কি হ'ব অক্সিজেনে লোন পেয়াৰটো এনেকৈ টানিব অক্সিজেনে যদি টানে তেতিয়া হলে এই বন্ডটো এনেকৈ ভাঙিব যদি এই বন্ডটো এনেকৈ ভাঙে তেতিয়া হলে তুমি ইয়াতে নিজে চোৱা যে ইয়াতে কি চাৰ্জ আহিব এটো তো ডাবল বন্ড আছিল এখিনিতে ডাবল বন্ড আহি গল এটো অক্সিজেন নেগেটিভ হৈ গল এই বন্ডাল ভাঙি পেলাই এটো কি হৈ গল এটো কোঅৰ্ডিনেট কোভেলেন্ট বন্ড আৰু এই বন্ডাল যেহেতু এফালৰ পৰা ভাঙিলে টেল পজিশন যোনটো সাইডে থাকে হেতু হৈছে পজিটিভ চাৰ্জ ঠিক তেনেকৈ এডাল বন্ড আকৌ এনেকৈ ভাঙিব এডাল বন্ড এনেকৈ ভাঙিলে তোমাৰ তাত কি মলিকুল আহিব চোৱা তোমাৰ তাত কি আহিব চোৱা এটো ডাবল বন্ড আহি গল আৰু এটোত পজিটিভ চাৰ্জ আহি গল এটো ডাবল বন্ড আহি গল এখিনিত অলৰেডি ডাবল বন্ড আছিল O মাইনাস আৰু এফালে তোমাৰ কোঅৰ্ডিনেট বন্ড O দেন আকৌ এই বন্ডাল এনেকৈ ভাঙিব আকৌ যদি তেনেকৈ ভাঙে তেতিয়া হলে তোমাৰ তাত মলিকুলটো কি আহিব চোৱা তোমাৰ তাত মলিকুলটো আহিব এটো হৈ গল আৰু এটো কি হৈ গল পজিটিভ চাৰ্জ আহি গল এটো ডাবল বন্ড NO মাইনাস আৰু এটো কোঅৰ্ডিনেট বন্ড O হল ঠিক তেনেকৈ এটো যদি আকৌ এনেকৈ ঘূৰে
আকৌ যদি তেনেকৈ ভাঙি যায় ঠিক আছে মই অলপ ওপৰৰ ফালে দেখাইছোঁ মোৰ ফটোটো আহি থাকিব পাৰে কাৰণে এইটো যদি এনেকৈ আহি যায় তেতিয়াহ'লে এইটো হৈ গ'ল এইটো বন ডাবল বন আহি গ'ল এবাৰ আকৌ এইটো এন হৈ গ'ল দেন এইটো ডাবল বন ও আহি গ'ল আকৌ এইটো আগৰ নিচিনা আহি গ'ল কিন্তু এতিয়া কথাটো হৈছে ইয়াৰে এইটো যোনটো পজিশ্যন হয় যোনটো ফাংচনেল গ্ৰুপ লাগি থাকে তাৰ ওচৰৰ পজিশ্যনটো সদায় অৰ্থ বুলি কোৱা হয় এইটো অৰ্থ পজিশ্যন আৰু এক্সেক্টলি অপজিটটোক কোৱা হয় পেৰা পজিশ্যন আৰু এইটো হৈছে অৰ্থ পজিশ্যন গতিকে ইয়াতে চোৱা পজিটিভ চাৰ্জ কেইটা তোমাৰ অৰ্থ আৰু পেৰা পজিশ্যনত ঘূৰি আছে নে নাই ঘূৰি আছে তাৰমানে এই নাইট্ৰ গ্ৰুপটোৱে বেনজিন ৰিঙৰ পৰা ইলেক্ট্ৰনৰ যোনটো ডেনচিটি আছিলে ইলেক্ট্ৰন মানে নিগেটিভ চাৰ্জ আছিলে সেই নিগেটিভ চাৰ্জখিনি কি নিজৰ ফালে উইথড্ৰ কৰিলে গুচি গ'ল আৰু সেইকাৰণে বেনজিন ৰিংটোৱে কি চাৰ্জ পালে পজিটিভ চাৰ্জ পালে আৰু পজিটিভ চাৰ্জ পোৱা মানে ইয়াত কোনে আহি এটেক কৰিব পাৰিব ইয়াত আহি এটেক কৰিবলৈ এটাই বস্তু আছে এইটো হৈছে নিউক্লিওফাইল সেইকাৰণে নাইট্ৰ গ্ৰুপে কি কৰে নিউক্লিওফিলিক সাবস্টিটিউশনৰ কাৰণে এই ৰিংটোক এক্টিভেট কৰি দিয়ে ঠিক আছে দিস ইজ দা আনসাৰ আই থিংক ইটস ক্লিয়াৰ এতিয়া বুজি পালা সবে চাগে হল ঠিক আছে ওকে ভেৰি গুড ওকে ঠিক আছে দেন নেক্সট আহা ৰাইট দ্য মেকানিজম অফ দ্য ফলোইং ৰিয়েকশ্যন এইটো একেবাৰে সহজ তোমালোকে বেলেগ বুলি ভাবিব পাৰা কিন্তু এইটো একেবাৰে সহজ এইটো SN2 মেকানিজম ফলো কৰিব SN2 মেকানিজম ফলো কৰিব SN2 মেকানিজম ফলো কৰিব ঠিক আছে SN2 মেকানিজম ফলো কৰিব চোৱা ইথানল দিছে ন কাৰ্বন লিখি দিয়া এখিনিতে CH3 এটা দি দিয়া এখিনিতে এটা হাইড্ৰোজেন দি দিয়া এখিনিতে এটা হাইড্ৰোজেন দি দিয়া এখিনিতে এটা OH দি দিয়া হল HBr ৰ পৰা H প্লাস Br মাইনাস তাৰ মানে Br মাইনাস X এজ এ নিউক্লিওফাইল তো Br মাইনাস লৈ লোৱা Br মাইনাস আহি পেলাই কি বেক সাইডৰ পৰা এটেক কৰিব বেক সাইডৰ পৰা এটেক কৰিলে Br টোৱে কি কৰিব এটা সময়ত কাৰ্বনৰ লগত বন্ড ফৰ্মেশন কৰিবলৈ বিচাৰিব হল বন্ড ফৰ্মেশন কৰিবলৈ বিচাৰিব আৰু এটা সময়তে OH টোৱে ইয়াৰ পৰা ওলাই যাবলৈ বিচাৰিব হল ইয়াৰ পৰা ওলাই যাবলৈ বিচাৰিব তাৰ মানে দিস ইজ এ ট্ৰানজিশন ষ্টেট হয় ইটোতে ট্ৰানজিশন ষ্টেট হল নাও আফটাৰ সাম টাইম তোমাৰ তাত প্ৰডাক্ট আহি যাব CH3 দেন ইফালে আহি গল H ইফালে আহি গল H আৰু ইফালে আহি গল Br তাৰ মানে তুমি পালানে নাই সোৱা ইথেন ব্ৰমোইথেন পালানে নাই দিস ইজ এ ব্ৰমোইথেন এটোৱে হৈছে তোমাৰ কাৰণে কি ব্ৰমোইথেন যোনটো তোমাক প্ৰডাক্ট লাগে দিস ইজ এ ব্ৰমোইথেন হয় আৰু এটো হৈছে তোমাৰ কাৰণে কি ইথানল গতিকে দিস ইজ দা মেকানিজম SN2 মেকানিজম ফলো কৰিছে বেক সাইড এটেক দি নিউক্লিওফাইলে এটেক কৰিছে Br মাইনাস X কৰিছে নিউক্লিওফাইল হিচাপে নিউক্লিওফাইল ঠিক আছে গতিকে দিস ইজ দা মেকানিজম অফ SN2 ৰিয়েকচন হল নেক্সট লাষ্টৰটো দেখা লাষ্টৰ কোৱেশ্চনটো দেখা একদম ওকে ঠিক আছে লাষ্টৰ কোৱেশ্চনটো দেখো আমি হল লাষ্টৰ কোৱেশ্চনটো চাবা লাষ্টৰ কোৱেশ্চনটো অলৰেডি কৰাই আছে যে কি দিছে CH3Br ইয়াৰ লগত তোমাক KCN দিছে পটাশিয়াম সাইনাইড দিলে ইয়াতে কি আহিব CH3CN আহিব সাইনাইড X এজ এ নিউক্লিওফাইল এটো নিউক্লিওফাইল নেগেটিভ আৰু এটো পজিটিভ পাৰ্ট এটো ইয়াৰ পৰা ওলাই যাব আৰু নেগেটিভটো আহি পেলাই এই কাৰ্বনক এটেক কৰিব বিকজ কাৰ্বন গেটস দা পজিটিভ চাৰ্জ আৰু এটো নেগেটিভ চাৰ্জ হল এটো পালা দেন এতিয়া তোমাৰ ইয়াতে ৰিডিউসিং এজেন্ট দিছে লিথিয়াম এলুমিনিয়াম হাইড্ৰাইড X এজ এ ৰিডিউসিং এজেন্ট এটো হৈছে তোমাৰ কাৰণে ৰিডিউসিং এজেন্ট যোনে ৰিডিউস কৰে ৰিডিউসিং এজেন্ট মানে হাইড্ৰোজেন এড কৰা অক্সিজেন ৰিমুভ কৰা CH3 আহি গল কাৰ্বন আৰু নাইট্ৰোজেনৰ মাজত ট্ৰিপল বন্ড থাকে হল গতিকে এতিয়া কাৰ্বনৰ তাত দুটা হাইড্ৰোজেন আহি যাব আৰু নাইট্ৰোজেনৰ তাতো দুটা হাইড্ৰোজেন আহি যাব তাৰমানে এটো এমাইন বনি গল এতিয়া ইয়াৰ লগত যদি আকৌ HNO3 দিয়া যায় ইয়াৰ লগত যদি HNO3 দিয়া যায় এট 273 কেলভিন তেতিয়া হলে তোমাৰ ইয়াত প্ৰডাক্ট দিব কি CH3 CH2 আৰু আহিব NO2 ঠিক আছে দিস ইজ দা প্ৰডাক্ট নাইট্ৰো নামটো আহিব নাইট্ৰো ইথেন হল আৰু এটো নাম হ'ব ইথেন এমাইন ঠিক আছে গতিকে দিস ইজ দা ৰিয়েকচন দিস ইজ দা কমপ্লিট ৰিয়েকচন গতিকে এনেকৈ দিয়া থাকে আমাক A উলিয়াবলৈ দিয়ে B উলিয়াবলৈ দিয়ে C উলিয়াবলৈ দিয়ে হল ডেৰ মাৰ্ক দিছে হাফ প্লাস হাফ ঠিক আছে গতিকে দুটা বছৰৰ কোৱেশ্চন আমাৰ ইমানখিনি আছিলে আশা কৰো তোমালোকে সকলোৱে বুজি পালা যদি কাৰোবাৰ কিবা অসুবিধা লাগিও আছিলে এতিয়া 2 বছৰৰ কোৱেশ্চনটো তোমালোকে পেপাৰ উঠাই চাব দৰকাৰ নাই যিমান যি কোৱেশ্চনছ আছে প্ৰিভিয়াস ইয়াৰৰ তোমালোকে চেনেলটো ভালকে ফলো কৰিবা ভালকে চাই যাবা তোমালোকৰ পৰীক্ষাৰ আগলৈকে সকলোখিনি ধুনীয়াকৈ ক্লিয়াৰ হৈ যাব ঠিক আছে তোমালোকে দৌৰি ফুৰিব নালাগে পেপাৰ কালেকচনত দৌৰি ফুৰিব নালাগে ধুনীয়াকৈ গোটেই বস্তুখিনি হৈ যাব ঠিক আছে আশা কৰো সকলোৱে ভাল পাইছা বুজি পাইছা চাগে হয় সাপোৰ্ট কৰিবা নিজৰ বন্ধু বান্ধৱী সকলোলৈকে শেয়াৰ কৰিবা আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে ভিডিও দিয়াৰ লগে লগে তোমালোকে গম পোৱা আৰু ভিডিও বিলাক ভালকে চাবা বিকজ তোমালোকে নাচালে ভিউজ নাহিলে মোৰ মানে ডিমোটিভেট হোৱা যায় যে ভাল নাপালে নেকি লছালিখিনিয়ে গতিকে হেতু হোৱাৰ লগে লগে মানে কি হয় আৰু ভিডিও দিবলৈ মন নাযায় ঠিক আছে গতিকে তোমালোকে মোৰ মোটিভেশ্যন হয় গতিকে তোমালোকে মোক আগবঢ়াই নিব লাগিব ঠিক আছে আৰু
অলৰেডি বহুতখিনি ছাপোৰ্ট দিছা তোমালোকে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ সকলোলৈকে। আৰু 1K ছাবস্ক্ৰাইবাৰটো মই হোৱালে ৰখি আছোঁ জাষ্ট, তাৰপিছত মই তোমালোকৰ লগত এটা লাইভ ছেশ্যনছ কৰিব পাৰিম, ঠিক আছে। গতিকে যিমান পাৰে ইমান সোনকালে বস্তুটো শ্বেয়াৰ কৰা যাতে সোনকালে হৈ যায়, আৰু মই তোমালোকৰ লগত লাইভ ছেশ্যন কৰি যাতে মই এটা ভাল ষ্টেপ কিবা এটা ল'ব পাৰোঁ, ঠিক আছে। গতিকে ইয়াকে কৈ আজি ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিলোঁ। থেংক ইউ ছ' মাছ এভৰিৱান।